পৰিস্থিতি যিয়ে নহওক কিয় সুৰক্ষা বলৰ যে কৰ্তব্য ইয়াত কোনো ত্ৰুটি নহয় এয়া হৈছে কৰিমগঞ্জৰ ভাৰত বাংলা সীমান্তৰ লাফাচাইল এলেকা আৰু কাইটিয়াত নমেন্সলেণ্ড এই ন মেন্সলেণ্ডৰ যি অৱস্থা ইয়াতে আচলতে আমি ইয়াতে দেখিবলৈ পাইছো যি কুচিয়াৰা নৈ যিখন নৈয়ে ভাৰত বাংলাদেশৰ সীমা নিৰ্ধাৰণ কৰিছে নৈৰ সিফালে যি গছ গছনি দেখা গৈ আছে এয়া বাংলাদেশৰ আৰু এই কুচিয়াৰা নৈ বৰ্তমানে এনেদৰে অৱস্থা হৈ আছে আৰু ইয়াৰ যে বাৰনিৰ পানী বাৰনিৰ পানী আহি সম্পূৰ্ণৰূপে সীমাত আহি পৰিছে আৰু এই লাভাচাল গাঁৱত আচলতে এৰ কেইবাটাও পৰিয়াল আছে এই কাঁইটিহঁতৰ তেওঁলোকে বাহিৰত ওলাই গৈছিলে যেতিয়া সীমা নিৰ্ধাৰণ কৰা হয় কাঁতিয়াত বহোৱা হয় কিন্তু এই যে গাঁও এই গাঁৱত যে পানীৰ যে প্লাৱন দেখা গৈছে এই পাৱনিৰ যে অৱস্থা ইয়াৰ মাজতে কিন্তু যে বিএসএফ ইয়াতে কিন্তু কর্তব্যরত আছে আর আমি দেখি বলে পাইছো কেনেদরে যে বানপানীত নামিও কর্তব্য আর তেওঁলোকে যে জি হিমন্তর সুরক্ষার ভাবে যিমান কি করব লাগে করে আছে লগতে ইমানে নহয় তেওঁলোকে কিন্তু গাওবাসীকে সহায় করে আছে ইয়াতে আমি দেখি বলে পাইছো আনেক দৃশ্য এই বিএসএফর জওয়ান সকলে তেওঁলোকে ইয়াতে আসলে এই বানপানি যাতে না সুমায় ইয়ার কারণে কিন্তু তেওঁলোকে গাও গাওয়ার রাইজক রক্ষা করার ভাবে ইয়াতে তেওঁলোকে নিজাববীয়াকৈ ইয়াতে মথাউরির দরে নির্মাণ করে আছে পানি বানৰ যেন কুচিয়াৰা নৈৰ পানী আছে বাৰু পানী সুৰক্ষা সুৰক্ষা যেন কৰ্তব্য আচল্তে সীমান্ত পহৰা দিয়া সীমান্ত পহৰাৰ বাহিৰেও যি সামাজিক কাম কৰ্ম কৰিব লাগে যিহেতুতো এইখিনি অঞ্চলত তেওঁলোকে কৰ্তব্য়ৰত হৈ আছে আৰু ইয়াৰ বাবে তেওঁলোকে এৰ কৰ্তব্য় কৰি আছে আমি দেখিছো কৰ্তব্যত কোনো খান্তি নাই কিন্তু বাকি যদি কোয়া যায় যে গাঁওবাসীক রক্ষার ভাবে এই লাভাসের গাঁত পঁয়ষট্টিটা পরিয়াল আছে যদি এই বানপানি সুমাই যায় সুমাই গেলে কিন্তু ভয়ানক তান্ডবর সৃষ্টি হব আর এই বারণি পানি রোধার চেষ্টা করে আছে এগারী স্থানীয় রাইজ আছে এই লাফাসেল গাঁবর কি কব কেটা পরিয়াল আছে আর এই যে দেখা গেছে বারণি পানি আপনার বুড়াই পালে দেন কিন্তু বিএসএফে যথেষ্ট তৎপরতার কাম করে আছে আপনার কি কব গেছে গেছে কালকে ফ্লাড হয়েছিল ওখানে আমরা নদীর কুশিয়ারা নদীর ফ্লাড হয়েছিল লগে লগে লকি বদার কুম্বেনি কাওয়ানটা 16 ব্যাটেলিয়ান আরシア তারা বস্তা উসতা লই আমরা গ্রামের সুব লোকে আমরা বান্টা দিই আমরা আড়াইছি পানি অনেক গেছে গোর দতা খিরুর খেতি হইছে খিরুর খেতি হইছে না এরকম ভাবে গেছে আর বিএসএফ আই আমরা রে বস্তা উসতা দিয়া ই তারা আমরারে সাহায্য সহাত করছে আর কারা আইছে আর বাদে আইছে কালকে সার্কেল থেকে মানুষ আইছে কালকে মিডিয়া কোন आवर পরে বাদে সার্কেল থেকে মানুষ আইছে আর অন্য কাজতে কোন সাহায্য পাইছেন খিরুর কাজতে কি ابو আমরা সাহায্য পাইছি না আচলতে এই যে লাফাচেল গাঁও এয়া কিন্তু তেওঁলোকৰ কাৰণে কিন্তু প্ৰচুৰ পোৱালি পোৱাব লগা হয় বিশেষকৈ যে বাৰিয়াৰ সময়ত এনেই তেওঁলোকৰ গোটেই বছৰতো দুৰ্বুগ পোৱাব লাগে কিয়নো যে তেওঁলোকে যিহেতু কাইটিয়াতৰ বেৰৰ বাহিৰত থাকিব লগা হয় যে আচলতে কাইটিয়াৰৰ বাৰীৰ বাহিৰত থকাৰ কাৰণ হৈছে কনুমন জিলাত যেতিয়া কাইটি এটাৰ বহু তেনে সময়ত কিছুমান গাঁও কাঁইটিয়াৰৰ বাহিৰত ওলাই গৈছিলে যিটো আন্তৰ্জাতিক নিয়মৰ অনুসৰি যি কাঁইটি এটাৰ বহুৱা লাগে বহুৱাব লাগে প্ৰায় দেৰশ গছ এৰি বহুৱাব লাগে ইয়াৰ ফলত যি গাঁৱৰ মানুহ এতিয়া সদায় দুৰ্ভোগ পোৱাব লাগে আৰু বাৰিষাৰ সময়ত কিন্তু যেতিয়া কুচিয়াৰা নৈ যেতিয়া উফানত আহে আমি আৰু একবাৰ দেখাবলৈ চেষ্টা কৰিছো যেন কুচিয়াৰা নৈ কেনেদৰে উফানত আছে আৰু যে বিপদ সময়ত প্ৰায় দেৰ মিটাৰ ওপৰত এতিয়াও প্ৰবাহিত হৈ আছে এৰ যোৱা দুদিন পূৰ্বে কিন্তু আৰু ওপৰত আছিলে এতিয়া কি কিছু চেণ্টিমিটাৰ দহ পোন্ধৰ চেণ্টিমিটাৰ মান আহ কমিছে কিন্তু ইয়ার এই যে পরিস্থিতি দেখা গেছে এই পরিস্থিতি তেওঁলোকে আসলে এই যে উম বান নির্মাণ করেছে আর বস্তার ভিতর মাতি ভরাই অহরনিলকে কিন্তু এই কাম করে আছে বিএসএফ এ গতি করিমগঞ্জ যে থাকা ষোলো নগর বেটালিয়ানর যে বি এছ এফ আছে তেওঁলোকে কিন্তু সীমা সুৰক্ষাৰ লগতে অতন্ত্ৰ প্ৰহৰ হিচাপে কাম কৰি আছে লগতে কিন্তু যেন সাধাৰণ ৰাইজ আছে সাধাৰণ ৰাইজৰ যাতে হাৰাশাস্তি নহয় তেওঁলোক যাতে বিপদত নপৰে এয়াও কিন্তু তেওঁলোকে সদায় চাই চাই থাকে আৰু এয়াই ইয়াতে নিদৰ্শন দেখা গৈছে